আহি থকা অবস্থাত মানে বাঁহ আছে, জঙ্গল আছে, তাত মানে বাঘে ঢুকে আছে, তেনেকুৱা মানুহ মানে বহুত মানুহ আছিলে, যেনেকালে কোৱা বাখ গৈ বচালে, বচালে, বচোৱাৰ পিছত মানে সেইজনক তেওঁলোকে জানে দুটা ভাগ বা এটা ভাগ আমি নাজানো, কিন্তু তাত আছে দুটা আমাৰ শিবি আছে, তেওঁলোকে অসমত গম পাইছে যে আমাৰ হেৰি আছে, মানুহ আছে, গৰু ছাগলী আছে, বাঘটো ওলাইছে, কালি দুটা গাহৰি মাৰিছে আমাৰ ওচৰতে আধা কিলোমিটাৰ আঁতৰত, তেওঁলোকৰ কোনো এতিয়া তাত মানুহ নাই, সেইকাৰণে আজি এই অৱস্থা হৈছে। ওখ পৰা হয় শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃতাই। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ